নমস্কাৰ বন্ধুসকল মই তেওঁলোকৰ আজি মই মোৰ চেনেললৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু বন্ধুসকল এইটো মোৰ ভিডিঅ' ৰিকুৱেষ্টিং ভিডিঅ' আৰু মই ডিজিপি ছাৰক ৰিকুৱেষ্ট কৰিম যে আমাৰ অসম পুলিচৰ যি এ বি ইউ বি কামাণ্ডো ইউ বি এছ আই এ বি এছ আই যিখিনি ল'ৰা ছোৱালীয়ে মানে যিকেইজন ল'ৰা ছোৱালীয়ে দুটা তিনিটাত তেওঁলোকৰ নাম আহিছে সেইসকল ল'ৰা ছোৱালীটো এটাতহে যাব তাৰ ওপৰত এইটো ভিডিঅ' বনাইছোঁ আৰু বন্ধুসকল আপোনালোকে সেইকলৈকে চাই থাকিব আৰু যদিহে আমাৰ চেনেল প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব যাতে আমি ভিডিঅ' দিলে আপুনি সকলোকে আগত পায় চ' বন্ধু বান্ধৱীসকল যি আমাৰ অসম পুলিচৰ এ বি কামাণ্ডো বেটেলিয়ান তাৰপিছত কিছুমানে এছ আই কিছুমান ল'ৰাই মানে কি তিনিটাতে পাইছে আপোনালোকক মই এইটোও কোৱা নাই যে আপুনি পাইছে তাৰ কাৰণে মই বেয়া পোৱা নাই আপুনি যোগ্য হয় তাৰ কাৰণে আপুনি পাইছে চ' বন্ধুসকল এজন ল'ৰাই তিনিটা পোচ খাই পেলালে কাৰণ কিয় তিনিটাতে তেওঁৰ নাম আহিছে কিন্তু তেওঁ যাব এটাত তেওঁ যদি তেওঁ যোনটো ভাল লাগে তেওঁ তাতে যাব বাকী দুটা পোচ ৰৈ যাব বা কিছুমানৰ দুটাত আহিছে বা কিছুমানৰ এটাতে আহিছে বেছিভাগ দুটাত অহা দেখিছোঁ কামাণ্ডোটো আহিছে ইবিত বা ইউবিটো আহিছে এতিয়া বন্ধুসকল যিহেতু তাত কোনোবাই যদি ইউ বিত যায় কামাণ্ডো বস্তু ৰৈ গ'ল কোনোবাই যদি কামাণ্ডোত যায় ইউ বিৰ বস্তু ৰৈ গ'ল তেনেকুৱা হ'ব যিহেতু তেওঁ এটা দিহে তেওঁ যিহেতু চাকৰি কৰিব পাৰিব তাৰ কাৰণে বস্তু যিহেতু ৰৈ যাব তাৰ কাৰণে মই ডিজিপি ছাৰক এটা অনুৰোধ জনাব বিচাৰোঁ যে মানে ছেকেণ্ড লিষ্ট এখন মাৰিলে ভাল হয় বুলি ভাবোঁ যিখিনি ল'ৰা ছোৱালী মানে তেওঁলোকে জইনিং হোৱাৰ পিছত মানে কি তেওঁ এটা বস্তু দিহে যাব বা এটা পোষ্ট ৰৈ গ'ল এটা পোষ্ট ৰৈ যোৱাৰ ফলত আপোনালোক তেওঁলোকেতো গম পাব যে পোষ্টটো ৰৈ গৈছে বা কিমানখিনি পোষ্ট ৰৈ গৈছে সেইটো তেওঁলোকে গম পাব আৰু বন্ধুসকল মই ভাবোঁ যে ছেকেণ্ড লিষ্ট মাৰিলে আমাৰ যথেষ্ট যিখিনি ল'ৰা ছোৱালীৰ মানে কি এক পইণ্ট দুই পইণ্ট বা এক নম্বৰৰ কাৰণে তেওঁলোকৰ নাম অহা নাছিল সেইসকলৰ নাম আহিব তাৰ কাৰণে মই ডিজিপি ছাৰলৈ এটা অনুৰোধ যাতে ছেকেণ্ড লিষ্টখন মাৰি দিয়ে আৰু বন্ধুসকল আমি অনুৰোধহে কৰিব পাৰিম তাৰ বাইদে আমি একো কৰিব নোৱাৰোঁ বন্ধুসকল আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে ডিজিপি ছাৰে গম পায় যে ছেকেণ্ড লিষ্টখন মাৰিলে ভাল হয়নে বেয়া হয় মানে কি ছেকেণ্ড লিষ্টখন মাৰিলে যিখিনি আমাৰ ল'ৰা ছোৱালীয়ে মানে পইণ্টৰ কাৰণে বাহিৰ হ'ব লগা হৈছে সেইখিনিও আকৌ চাকৰি এটা পাবলৈ সুযোগ পাব আৰু বন্ধুসকল যিখিনি ল'ৰা ছোৱালীয়ে পালে দুটা দুটা পোষ্টত বা তেওঁতো এটাতহে যাব সেইখিনিক মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল ভালকৈ আপোনালোকৰ ট্ৰেইনিংবোৰ কৰিব যাতে আপোনালোকৰ ট্ৰেইনিংটো সুকলমে যায় তাৰপিছত আপুনি ভালকৈ আপুনি চাকৰিটো কৰি থাকিব পাৰে আৰু বন্ধুসকল যিখিনি ল'ৰা ছোৱালীৰ নাম অহা নাই সেইখিনিলৈ মোৰ ফালৰ পৰা এটা অনুৰোধ আপোনালোকে লাগি থাকক আৰু আমিও লাগি থাকিম মোৰো যিহেতু বেয়াই হৈছে আৰু হয়তো আপোনালোকক মানুহে হাঁহিব পাৰে বা আপোনাক ডাউন দিব পাৰে বা কাম নাই কিবা নাই সেইবিলাক আপোনাৰ যেতিয়া সময় হ'ব তেতিয়াহে আপোনাৰ চাকৰিটো আপুনি পাবলৈ সক্ষম হ'ব আপোনালোকৰ ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰি দিয়ক যাতে সকলো বন্ধু বান্ধৱীয়ে গম পায় ভিডিঅ'টো আৰু ইমানতে সমাপ্ত কৰিছোঁ জয় অসম